হাই, মই প্ৰতাপ ৰাজবংশী। হেল্ল', মই দিগম্বৰ হাজৰিকা। হাই, মই প্ৰদুম্ন বৰা। আৰু মই কিংকন ডেকা। হাই ফ্ৰেণ্ডছ, আমি পোন প্ৰথমবাৰৰ বাবে আপোনালোকলৈ এটি নতুন হোৱাটছআপ গ্ৰুপ লৈছোঁ, য'ত আপোনালোকে এণ্ড্ৰইড স্মাৰ্টফোনৰ বিষয়ে সকলোবোৰ তথ্য জনাব পাৰিব আৰু জানিব পাৰিব। হয় বন্ধুসকল, দৃষ্টিহীন ভাই ভনীসকলৰ বাবে এটি সুখবৰ, অসমত পোন প্ৰথমবাৰৰ বাবে এটি নতুন হোৱাটছআপ গ্ৰুপ ক্ৰিয়েট কৰা হৈছে, য'ত এণ্ড্ৰইড স্মাৰ্টফোনৰ বিষয়ে সকলোবোৰ তথ্য আপোনালোকে জানিবলৈ সক্ষম হ'ব। গতিকে বন্ধুসকল, আমাৰ লগত আপোনালোকে সংযুক্ত হওক আৰু আনকো সংযুক্ত কৰক। হয় ফ্ৰেণ্ডছ, আপোনালোকে ঠিকে শুনিছে। আমাৰ কাৰণে কোনবোৰ এপছ একচেচিবল হয় আৰু এণ্ড্ৰইড স্মাৰ্টফোন এটা আমি কেনেকৈ ব্যৱহাৰ কৰিম আমি ইয়াত শিকিম, আৰু আপোনালোকে ক'ব কোনবোৰ এপছ লাগে আমি ইয়াত দিব চেষ্টা কৰিম। আৰু এইটো নহয় যে যিসকলে নাজানে অকল তেখেতলোকৰ বাবে এই গ্ৰুপটো, যিসকলে জানে তেওঁলোকেও আহক আৰু আমাৰ গ্ৰুপত আপোনালোকৰ নলেজখিনি শ্বেয়াৰ কৰক, যাতে আমাৰ লগতে আন দহজনেও সেই নলেজখিনি ল'ব পাৰে। গতিকে আপোনালোকেও আহক আৰু আমাৰ গ্ৰুপটোত জইন কৰক। ইয়াৰ বাবে কেইজনমানৰ নাম্বাৰ দিয়া হৈছে। কিংকন ডেকা 8638222137, বিপ্লৱ চেতিয়া 8011362057, প্ৰদন্য বৰা 9085359285, আৰু আমাৰ গ্ৰুপটোৰ নাম হৈছে টেক এণ্ড্ৰইড ফৰ VR ইউজাৰ্ছ। হাই,